হাই ফ্ৰেণ্ডছ, কি খবৰ? নিশ্চয় সকলো ভালে আছে। সকলোৰে দিনটো ভালদৰে পাৰ হোৱাৰ কামনাৰে মই লৈ আহিছোঁ আপোনালোকৰ বাবে মোৰ অন্য এটি নতুন ভিডিঅ'। আশা কৰোঁ আপোনালোক সকলোৱে মৰম চেনেহেৰে মোৰ ভিডিঅ'টো আঁকোৱালি ল'ব। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক এনেকুৱা এজোপা গছৰ বিষয়ে ক'বলৈ গৈ আছোঁ যিজোপা গছ আপোনালোক সকলোৱে চিনি পায়েই চাগে, আৰু সেই গছজোপা সেই শাকজোপা আপোনালোক সকলোৱে চাগে খাই ভাল পায় নিশ্চয়। আৰু যদি কোনোবাই বেয়াও পায় তেন্তে খুব কম মানুহে ওলাব যে এই শাকজোপা বেয়া পায়। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, সেই গছজোপাৰ সৈতে চিনাকি হোৱাৰ উপৰিও আপোনালোকে যদি সেই গছজোপাৰ কিবা উপকাৰিতা এই গছজোপা আমাৰ বাবে কি কাৰণে দৰকাৰী, আমাক এই গছজোপাই কেনেকৈ সহায় কৰে তাৰ বিষয়ে যদি অকণমান হ'লেও জানিব বিচাৰে, তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা স্কিপ নকৰাকৈ চাই থাকিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে। আৰু আগলৈ যদি এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব বিচাৰে তেতিয়াহ'লে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে বলক বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। বন্ধু বান্ধৱীসকল, এতিয়া বাৰু আপোনালোকে ভিডিঅ' স্ক্ৰীণত যিজোপা গছ দেখি আছে সেই গছজোপা সেই শাকজোপা বাৰু আপোনালোক সকলোৱে চিনি পাইছেনে? নিশ্চয় সকলোৱে চিনি পাইছে, নহয়নে বাৰু? আৰু চিনি নাপাবই বা কিয়? এই শাকজোপা হৈছে আমাৰ সকলোৰে চিনাকি আৰু সকলোৰে প্ৰিয় ব্যঞ্জন পদিনা, নহয়নে বাৰু? বন্ধু বান্ধৱীসকল, আমাৰ সকলোৰে চিনাকি এই পদিনাৰ বহুতো উপকাৰিতা আছে, কিন্তু বন্ধু বান্ধৱীসকল, এই পদিনাৰ উপকাৰিতাসমূহ লাভ কৰিবলৈ পদিনা আমি বিভিন্ন ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ যদিও আমি বিশেষকৈ সকলোৱে এই পদিনা চাটনি কৰিয়ে খাওঁ, নহয়নে বাৰু? আৰু ইয়াৰ গোন্ধটো ইমান ধুনীয়া যে পদিনাৰ চাটনি থাকিলে ভাতকেইটা খায়ো ভাল লাগে, নহয়নে বাৰু? বন্ধু বান্ধৱীসকল, এই পদিনাৰ চাইণ্টিফিক নেম হৈছে mentha arvensis। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, এতিয়া জানোচোন আহক এই পদিনাৰনো কি স্বাস্থ্যসন্মত উপকাৰিতা আছে। হয় বন্ধু বান্ধৱীসকল, আমাৰ সকলোৰে প্ৰিয় এই পদিনাৰ বহুতো স্বাস্থ্যসন্মত উপকাৰিতা আছে। বন্ধু বান্ধৱীসকল, আমি যদি প্ৰথমতে ক'বলৈ যাওঁ তেন্তে আমাৰ সকলোৰে প্ৰিয় এই পদিনাৰ চাটনি কৰি যদি আমি খাওঁ তেন্তে ই আমাৰ স্বাস্থ্যৰ বাবে বৰ উপকাৰী। তাৰোপৰি বন্ধু বান্ধৱীসকল, এই পদিনাৰ পাত যদি আমি সদায় চোবাই খাব পাৰোঁ তেন্তে ই আমাৰ দাঁতৰ বিভিন্ন ধৰণৰ সমস্যা, যেনে আমাৰ দাঁতৰ বিষ, দাঁতৰ আলুৰ পৰা তেজ ওলোৱা পায়েৰিয়া আদিৰ পৰা আমাক ৰক্ষা কৰিব পাৰে। বন্ধু বান্ধৱীসকল, পদিনাৰ 4-5টা পাত লৈ যদি আমি পানীত উতলাই সেই পানীখিনি ঠাণ্ডা কৰি যদি আমি সেই পানীখিনিৰে মুখ কুলকুলি কৰোঁ তেতিয়াহ'লে ই আমাৰ মুখৰ দুৰ্গন্ধ নাইকিয়া কৰাত আমাক যথেষ্ট পৰিমাণে সহায় কৰে। তাৰোপৰি পদিনাৰ পাত মিহলাই তৈয়াৰ কৰা চাহ যদি খোৱা হয় তেন্তে ই ছালৰ বেমাৰৰ লগতে পেটৰ সমস্যাও নাইকিয়া কৰাত আমাক সহায় কৰে। বন্ধু বান্ধৱীসকল, আমি হয়তো বহুতে এটা কথা নাজানো যে পদিনাৰ পাতৰ পৰা এবিধ তেল তৈয়াৰ কৰা হয়, যিবিধ তেল আমাৰ ঘৰৰ চাৰিওফালে যদি আমি ছটিয়াই দিওঁ তেন্তে ই মহ, পোক পৰুৱা আদিৰ দৰে কীট পতংগসমূহ মাৰিবলৈ আমাক যথেষ্ট পৰিমাণে সহায় কৰে, অৰ্থাৎ ই এবিধ কীটনাশক হিচাপেও কাম কৰে। তাৰোপৰি পদিনাৰ পাত পিহি লৈ আমি যদি পেষ্ট বনাই সেই পেষ্টখিনি যদি মুখত লগাওঁ তেতিয়াহ'লে ই আমাৰ মুখত হোৱা শালমইনা, বিভিন্ন ধৰণৰ দাগ আদি নাইকিয়া কৰাত আমাক যথেষ্ট পৰিমাণে সহায় কৰে। তাৰোপৰি বন্ধু বান্ধৱীসকল, মানুহৰ বয়স বাঢ়িলে মুখত যিটো বয়স বহাৰ চাপ পৰে সেই চাপ আদিও নাইকিয়া কৰিবলৈ এই পদিনাই আমাক যথেষ্ট পৰিমাণে সহায় কৰে। মুঠৰ ওপৰত ক'বলৈ গ'লে পদিনাই আমাৰ ছালৰ যত্ন লোৱাটো আমাক যথেষ্ট পৰিমাণে সহায় কৰে। বন্ধু বান্ধৱীসকল, এইবোৰৰ উপৰিও হঠাতে হোৱা পেটৰ বিষ ভাল কৰাটো আমাক পদিনাই যথেষ্ট পৰিমাণে সহায় কৰে। আমি যদি পদিনাৰ পাত পিহি তাৰ পৰা ৰস উলিয়াই লৈ তাৰ লগত আদাৰ ৰস আৰু অকণমান নিমখ মিহলাই যদি আমি খাওঁ তেন্তে আমি এই পেটৰ বিষৰ পৰা যথেষ্ট পৰিমাণে আৰাম পাব পাৰোঁ। তাৰোপৰি কাহ হ'লেও পদিনাৰ পাত মিহলাই বনোৱা চাহ যদি অকণমান নিমখ দি খোৱা হয় তেতিয়াহ'লে তাৰ পৰা যথেষ্ট পৰিমাণে আৰাম পোৱা দেখা যায়। তাৰোপৰি আমাৰ মূৰৰ বিষৰ বাবেও এই পদিনাৰ পাত কিন্তু অতিকৈ উপকাৰী। আমাৰ মূৰৰ বিষ হ'লে আমি যদি পদিনাৰ পাত কেইটামান পিহি সেই পাতৰ প্ৰলেপ যদি আমি কপালত দিওঁ নাইবা সেই প্ৰলেপটোৱেদি যদি আমি মালিচ কৰোঁ তেতিয়াহ'লে আমি যথেষ্ট পৰিমাণে উপকাৰ পাব পাৰোঁ।
তেতিয়াহ'লে বন্ধু-বান্ধৱীসকল, ফাৰ্মাচীৰ পৰা পেইন কিলাৰ আনি খাই অন্য এটা বেমাৰ সৃষ্টি কৰি লোৱাতকৈ পদিনাৰ ব্যৱহাৰ কৰাটোনো কি বেয়া? বন্ধু-বান্ধৱীসকল, পদিনা খালে আমাৰ স্মৃতিশক্তিও বৃদ্ধি পায় আৰু ই আমাৰ বডিৰ অতিৰিক্ত ফেটছ কমোৱাত আমাক যথেষ্ট পৰিমাণে সহায় কৰে। তাৰোপৰি এই পদিনাই আমাৰ আভোগ দূৰ কৰি আমাৰ ভোগ বৃদ্ধি কৰাটো আমাক যথেষ্ট পৰিমাণে সহায় কৰে। তাৰোপৰি কেঞ্চাৰৰ বাবেও কিন্তু এই পদিনা বৰ উপকাৰী। আমাৰ লিভাৰ, লাং, ছাল আদিত কেঞ্চাৰ হোৱাত এই পদিনাই যথেষ্ট পৰিমাণে বাধা দিব পাৰে। এনেকুৱা নহয় যে আমি নাখালেও এই পদিনাই গৈ পিনি নিজে সেই কাম কৰিব। তাৰ বাবে আমি পদিনা খাব লাগিব আৰু তেতিয়া পদিনাই কেঞ্চাৰ চেলবোৰলৈ ব্লাড যোৱাত বাধা দিব আৰু আমাক সেই ৰোগৰ পৰা ৰক্ষা কৰিব পাৰিব। তেতিয়াহ'লে বন্ধু-বান্ধৱীসকল, এবাৰ ভাবকচোন পদিনা আমাৰ বাবে কিমান উপকাৰী, কিন্তু এই উপকাৰসমূহ পাবলৈ আমি পদিনা খাব লাগিব। তেতিয়াহে আমি এই উপকাৰবোৰ পাম। তেতিয়াহ'লে আশা কৰোঁ সকলোৱে থলুৱা এই শাক পাতবোৰৰ অনাদৰ নকৰি নিজৰ খাদ্যৰ তালিকাত ৰাখি সকলো সুস্বাস্থ্যৰ সুস্থ জীৱন যাপন কৰক। তেতিয়াহ'লে বন্ধু-বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই। ইয়াৰ উপৰিও পদিনাৰ আৰু বহুতো উপকাৰিতা আছে। বন্ধু-বান্ধৱীসকল, আপোনালোকে এইবোৰৰ উপৰিও পদিনাৰ অন্য যদি কিবা উপকাৰিতা জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল লাগে তেন্তে এটা লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।